পেট্রোল ডিজেলৰ লগতে ৰন্ধন গেছৰ অত্যাধিক মূল্যবৃদ্ধিৰ বিৰুদ্ধে তিনিচুকীয়াত যুৱ কংগ্ৰেছৰ প্ৰতিবাদ। জিলা কংগ্ৰেছ ভৱনৰ পৰা চহৰলৈ হাতত খালী চিলিণ্ডাৰ লৈ বাহিৰ কৰে প্ৰতিবাদী কাৰ্যসূচী। উক্ত প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে পেট্ৰল ডিজেলৰ লগতে ৰন্ধন গেছৰ অত্যাধিক মূল্য হ্ৰাস কৰাৰ দাবী জনাই বিজেপিৰ চৰকাৰক সমালোচনা কৰে। আমি যুৱ কংগ্ৰেছ, ভাৰতীয় যুৱ কংগ্ৰেছ আৰু অসম প্ৰদেশ যুৱ কংগ্ৰেছ লগতে তিনিচুকীয়া জিলা যুৱ কংগ্ৰেছে মূল্যবৃদ্ধিৰ ওপৰত আজি অহৰহভাৱে তিনি চাৰিদিন ধৰি প্ৰতিবাদী কাৰ্যসূচী হাতত লৈ আহিছোঁ। আৰু আজি আমি তিনিচুকীয়া জিলা যুৱ কংগ্ৰেছে দ্বিতীয় দিনৰ বাবে আজি আমি কাৰ্যসূচী হাতত লৈছোঁ। আৰু যেতিয়ালৈকে পেট্ৰল ডিজেললৈকে আদি কৰি ইন্ধনজাত সামগ্ৰীৰ মূল্যবৃদ্ধি হ্ৰাস নহয় তেতিয়ালৈকে আমি কিন্তু কেন্দ্ৰ আৰু অসম চৰকাৰৰ বিৰুদ্ধে মাত মাতি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি যাম। তিনিচুকীয়াৰ পৰা মৃণাল চক্ৰৱৰ্তী।